বহু বিতর্ক আর জল্পনা কল্পনার পিছত কংগ্রেসে ঘোষণা করলে অসমৰ প্রার্থীর নাম বারোটা সমষ্টিত কংগ্রেসে প্রকাশ করলে প্রার্থীর নাম অবশ্যই লক্ষিমপুর আর ডিব্রুগড়ত এটিও ঘোষণা করা নাই প্রার্থী গৌরব গগৈক যোরহাট সমষ্টির পর প্রার্থিত্ব প্রদান কংগ্রেস শোণিতপুর কংগ্রেসের প্রার্থী হব প্রেমলাল গঞ্জু ধুবুরীত কংগ্রেসের প্রার্থী হিসাবে প্রক্ষেপ রকিবুল হুসেন নগাঁও কংগ্রেসের প্রার্থী হব বর্তমানের সাংসদ প্রদ্যুৎ বৰদলৈ কাজিরঙাত কংগ্রেসের প্রার্থী হব রোজলিনা তিৰ্কী কোকৰাঝাৰত কংগ্রেসের প্রার্থিত্ব প্রদান গর্জন মুসাহারী বরপেটাত কংগ্রেসের প্রার্থী হিসাবে প্রক্ষেপ করেছে দীপ বায়নক ইফালে গুয়াহাটীত মীরা বরঠাকুরক প্রার্থিত্ব প্রদান করলে কংগ্রেসে করিমগঞ্জত কংগ্রেসের প্রার্থী হব হাফিজ রশিদ চৌধুরী শিলচরত কংগ্রেসের প্রার্থী সূর্যকান্ত সরকার পাহাড়িয়া সমষ্টি ডিপুত কংগ্রেসের প্রার্থী হব জয়রাম ইংলেং নবগঠিত দরং ওদালগুড়িত মাধব রাজবংশীক প্রক্ষেপ করা হয়েছে প্রার্থী হিসাবে এসবিআই দাখিল করলে ইলেকট্রোরেল বন্ডর তথ্য উচ্চতম ন্যায়ালয়ের কঠোর নির্দেশের পিছতে নির্বাচন আয়োগক প্রদান ইলেকট্রোরেল বন্ডর তথ্য মঙ্গলবার বিয়লি 5:30 বজাত এসবিআই নির্বাচন আয়োগক প্রদান করে তথ্য রাজনৈতিক দলক যোগান ধরা পুঁজির সকল তথ্য প্রদান সদৌ ছাত্র সন্থার সরকারক সকিয়নি গণতান্ত্রিক আন্দোলন দমনের নামত সরকারক হিংসাত্মক ব্যবস্থা গ্রহণ নকরিবলে সকিয়নি এই সকিয়নি ছাত্র সন্থার উপদেষ্টা সমুজ্জ্বল কুমার ভট্টাচার্যরবাসীক কার তীব্র বিরোধিতা করবলে আহ্বান যোরহাটত গৌরব গগৈর প্রার্থিত্বক লৈ মাজুলীত উল্লাস মাজুলীর কংগ্রেস শিবিরত আতসবাজিরে আবতরিয়া দীপাবলী কংগ্রেসের মাজত ইফালে মাজুলীর বিধায়ক ভুবন গামর মতে 6000তকৈ বেশি ভোট নাপায় বলে মন্তব্য গৌরব গগৈর প্রার্থিত্বক লৈ কটাক্ষ ভূপেন গামর নাগরিকত্ব সংশোধনী আইনের বিরোধিতারে ছাত্র সন্থার জোর সমদল গুয়াহাটির উজানবজারস্থিত শহীদ ন্যাসর পর আসুর জোর সমদল রাজপথার আন্দোলনের আর আইনগত আন্দোলন সমানে চলাই নিয়ার হুঙ্কার আসুর নেতৃত্ব কাজানোর মঙ্গলবারে বিধ্বংসী অগ্নিকাণ্ডের ঘটনা খাড়িয়া বস্তির সঞ্জীব কুলো নামের লোকজনের বাসগৃহ সংঘটিত হয় ভয়ঙ্কর অগ্নিকাণ্ড অগ্নিকাণ্ডের ফলত এখন দোকান ঘরের আছুতিয়াকৈ থাকা দুটা কোঠা সম্পূর্ণরূপে যা যায় অগ্নিকাণ্ডত বিস্তর ক্ষতি সাধন হয়েছে পাঠশালাত কার বিরুদ্ধে আসুর জোর লৈ সমদল পাঠশালার স্থানীয় আজাদ ভবনের কলেজ রোডে জোর সমদল আসুর জোর সমদলের সময় আরক্ষী আর আসু কর্মীর মাজত সংঘটিত হয় সংঘাত পরবর্তী সময় শান্তিপূর্ণভাবে প্রতিবাদ করে আসুয়ে নাগরিকত্ব সংশোধনী আইন বাতিলের দাবিত শিবসাগরত আসুর প্রতিবাদ শিবসাগরতো জেলা ছাত্র সন্থায় জোর সমদল উলিয়ায় প্রতিবাদী কার্যসূচী গ্রহণ করে ডিব্রুগড়ত আসু কার্যালয়ত কার বিরুদ্ধে তীব্র প্রতিবাদ জোর লৈ উলিয়ায় সমদল আসুর প্রতিবাদকারী কার্যালয় সম্মুখতে আগুচি ধরে আরক্ষী কাজিরঙাতো মঙ্গলবারে কার বিরুদ্ধে প্রতিবাদ সাব্যস্ত করে বিভিন্ন দল সংগঠনে একগোট হয়ে অবরোধ করলে রাষ্ট্রঘাইপত কাজিরঙার ডিরিং চারিআলির এইচ ও আই সি পি আসু টাই আহোম ছাত্র সন্থা লাচিত হেনার প্রতিবাদ মহানগরী আজারাত ভয়ঙ্কর পথ দুর্ঘটনা কিয়া কার্নিভেল বাহনত খুন্দা সিলিন্ডার প্রতি এখন ট্রাকর কিয়া বাহনত খুন্দা মরার পিছতে রাজপথত বাগরি পড়ে ট্রাকখন দুর্ঘটনায় গুরুতরভাবে আহত হয়েছে দুজন আরোহী কিয়া বাহনখনত আছিল মুঠ 4 জন তামুলপুরতো ভয়ঙ্কর পথ দুর্ঘটনা সংঘটিত হয়েছে নিয়ন্ত্রণ হেরুয়া এখন বলেরো বাহনে মহতিয়াই নিলে এখন ই রিক্সা দুর্ঘটনা চিতাতে নিহত হয় ই রিক্সার চালক এই ঘটনাত আন কেইবাগৰাকী লোক গুরুতরভাবে আঘাতপ্রাপ্ত হয়েছে আদালত চৌহদতে পুনের গ্রেপ্তার করা হল অভিমন্যু দাসক সিজেম আদালতত পুনের চানমারি আরক্ষীকে গ্রেপ্তার করে অভিমন্যু দাসক পুনের 7 দিনের আরক্ষী জিম্মালে অভিমন্যু দাস ইন্দ্রাণী তহবিলদার ফটো ভাইরাল কাণ্ডর গোচরত গ্রেপ্তার অভিমন্যু কাক লৈ চৰাইদেউত মুখ্যমন্ত্রী গুরুত্বপূর্ণ মন্তব্য দুমাহৰ ভিতৰত গম পোৱা যাব কিমানে নাগৰিকত্ব পাব কা সন্দৰ্ভত আন্দোলন জোৰ সমদল কৰি লাভ নাই শেহতীয়া এনআৰচিখনত আছুৱে সমৰ্থন কৰা নাই ময়ো কৰা নাই বুলি মন্তব্য বাক্সাৰ হালবাৰীৰ বি পি এফৰ বুথ সভাত হাগ্ৰামা মহিলাৰ বুথ পৰ্যায়ৰ নেতা কৰ্মীসকলৰ সৈতে মত বিনিময় হাগ্ৰামা মহিলাৰ কোকৰাঝাৰ আৰু দৰং ওদালগুৰি সমষ্টিত বি পি এফৰ প্ৰাৰ্থী বিপুল ভোটত জয়লাভ কৰিব বুলি দাবী হাগ্ৰামাৰ কলিয়াবৰত সংঘটিত হৈছে অগ্নিকাণ্ড কলিয়াবৰৰ দলিবাৰী ভূতনাথত বাঁহবাৰীত বিদ্যুৎ অগ্নিসংযোগ কৰাত ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হয় সন্ধিয়াৰ পৰা জুই আগুৰি ধৰে বাঁহবাৰীত পোখৰাণত নিৰ্মাণ কৰা অগ্নি 5 ক্ষেপণাস্ত্ৰ সফল পৰীক্ষণ প্ৰধানমন্ত্ৰীৰ উপস্থিতিত ক্ষেপণাস্ত্ৰ প্ৰশিক্ষণ শক্তিশালী এম আই আৰ বি প্ৰযুক্তি সম্পন্ন ক্ষেপণাস্ত্ৰ সামৰিক ক্ষেত্ৰত আত্মনিৰ্ভৰ ভাৰত শক্তি প্ৰধানমন্ত্ৰী মোদীৰ পৰীক্ষণস্থলীত উপস্থিত আছে 30খনৰ দেশৰ অধিক প্ৰতিনিধি ভাৰতীয় সেনাৰ মুৰব্বী মনোজ পাণ্ডে সকলোকে আদৰণি জনালে ৰাজস্থানৰ ক্ষেপণাস্ত্ৰ পৰীক্ষণস্থলী পোখৰাণলৈ প্ৰদৰ্শিত হ'ল T-90IM টেংক ধনুষ আৰু সাৰংগ গান ছিষ্টেম আকাশ ৱেপন ছিষ্টেম লজিষ্টিক ড্ৰোন এডভান্স লাইট হেলিকপ্টাৰকে ধৰি বিভিন্ন যুদ্ধযান তথা যুদ্ধাস্ত্ৰ পোখৰাণত হোৱা স্থল বায়ু আৰু নৌসেনা বৃহৎ পৰীক্ষণমূলক প্ৰদৰ্শনীত ভাৰতীয় নৌসেনাই প্ৰদৰ্শন কৰিলে জাহাজ প্ৰতিৰোধী ক্ষেপণাস্ত্ৰ দেশত নিৰ্মিত স্থল নৌ বায়ুসেনাৰ যুদ্ধাস্ত্ৰ সমগ্ৰ দেশবাসীকে বিশ্ববাসীকে দেখুৱালে সামৰিক ক্ষেত্ৰত আত্মনিৰ্ভৰ ভাৰতৰ শক্তি পাকিস্তান বাংলাদেশ আৰু আফগানিস্তানৰ পৰা ধৰ্মীয় নিৰ্যাতনৰ বলি হৈ ভাৰতলৈ অহা 6টা ধৰ্মৰ লোকক নাগৰিকত্ব দিয়াৰ প্ৰতিশ্ৰুতি আছিল বিজেপিৰ এই প্ৰতিশ্ৰুতি কাৰ্যকৰী কা প্ৰৱৰ্তন কৰা হ'ল মন্তব্য কৰি কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে লগতে স্পষ্ট কৰি দিলে যে এই সকলোকে ভাৰতৰ নাগৰিকত্ব পোৱাৰ লগে লগে সকলো অধিকাৰ লাভ কৰিব কা বলবৎকৰণৰ যোগেদি অসমত এজনো নতুন মানুহ যদি সোমায় পদত্যাগ করব বলে ঘোষণা করলে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় কা সন্দর্ভত প্রথম প্রতিক্রিয়া প্রকাশ করে কয় যে অহা 45 দিনের ভিতর স্পষ্ট হব আবেদনকারীর সংখ্যাগত হিসাব
ৰূপত কাৰ বলবত হোৱাৰ পিছতে কাৰ নিয়মাৱলী প্ৰত্যাহ্বান সদৌ অসম ছাত্ৰ সন্থাৰ কাৰ বিৰোধিতাৰে উচ্চতম ন্যায়ালয়ত আবেদন দাখিল কৰিব আছে পুৱাই দিল্লীলৈ ৰাওনা হৈছিল আছুৰ মুখ্য উপদেষ্টা সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্য আছুৰ সভাপতি উৎপল শৰ্মা সাধাৰণ সম্পাদক শংকৰ জ্যোতি বৰুৱা কাৰ বলবতৰ পাছতে ৰাজ্যজুৰি কটকটীয়া কৰি তোলা হৈছে নিৰাপত্তা ব্যৱস্থা প্ৰতিবাদৰ আশংকাত জনতা ভৱনত কটকটীয়া নিৰাপত্তা সমগ্ৰ গুৱাহাটীৰ চুকে কোণে নিশ্চিত নিৰাপত্তা কাবলবতৰ পাছতে গুৱাহাটী আৰক্ষী আয়ুক্ত সুলতক ৰাজনৈতিক দলৰ মুৰব্বীলৈ প্ৰেৰণ কৰিছে জাননী কাৰ বিৰুদ্ধে সৰ্বাত্মক হৰ্তাল অবৈধ আৰু অসাংবিধানিক বুলি উল্লেখ কৰি এই জাননীত জাৰি কৰা হৈছে শিৱসাগৰৰ ৰাজপথত নাগৰিকত্ব সংশোধনী আইনৰ বিৰুদ্ধে অব্যাহত আছে প্ৰতিবাদ কাৰ বিৰোধিতাৰে পুৱাই ৰাজপথলৈ ওলাই আহিল একাংশ লোক বিধায়ক অখিল গগৈৰ নেতৃত্বত ৰাজপথত কাৰ বিৰোধিতাৰে প্ৰতিবাদ শিৱসাগৰ আৱদ্ধ ভৱনত অখিল গগৈক বিচাৰি আৰক্ষী কা বিৰোধী আন্দোলন প্ৰতিহত কৰিবলৈ তৎপৰ হৈ পৰিছে শিৱসাগৰ জিলা আৰু আৰক্ষী প্ৰশাসন পুৱাৰে পৰা বন্ধ হৈ থকা নগৰৰ দোকান পোহাৰ খুলি দিবলৈ নিৰ্দেশ দিলে জিলা আয়ুক্তই এতিয়ালৈকে মুঠ 13 জন কা বিৰোধী প্ৰতিবাদকাৰীক আৰক্ষীয়ে আটক কৰিছে শিৱসাগৰ আৰক্ষীয়ে আটক কৰিছে ইফালে কা বিৰোধী আন্দোলনত জঁপিয়াই পৰা শিৱসাগৰৰ বিধায়ক অখিল গগৈক বিচাৰি আৱদ্ধ ভৱনত উপস্থিত হৈছিল আৰক্ষী কা বাতিলৰ দাবীত মৰাণৰ ট্ৰেফিক পইণ্টত কলা পতাকা প্ৰদৰ্শন কৰাৰ লগতে বিতৰ্কিত বিধেয়ক আইনৰ প্ৰতিলিপি দাহ কৰে কৃষক মুক্তি সংগ্ৰাম সমিতি ছাত্ৰ মুক্তি সংগ্ৰাম সমিতি আৰু নাৰী মুক্তি সংগ্ৰাম সমিতিয়ে শিৱসাগৰ চৰাইদেউত মুখ্যমন্ত্ৰী বিকাশৰ যাত্ৰা শিৱসাগৰত 465 কোটি টকাৰ প্ৰকল্প উদ্বোধন কৰে মুখ্যমন্ত্ৰীয়ে মঙলবাৰে 13 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ হ'বলগীয়া ডিমৰ ৰাইচাই গ্ৰাম্য ষ্টেডিয়ামখন উদ্বোধন কৰা হয় জয়সাগৰত আৰক্ষী 25 নং বেটেলিয়নৰ মুখ্য কাৰ্যালয় উদ্বোধন কৰে মুখ্যমন্ত্ৰীয়ে লগতে নাজিৰা চান্দবছাত ৰপ্তানিমুখী গাহৰি প্ৰক্ৰিয়াকৰণ প্ৰকল্পৰ উদ্বোধন কৰে 452 কোটি টকাৰ আন 32টা প্ৰকল্পৰ উদ্বোধন কৰে চৰাইদেউত 210 কোটি টকাৰ প্ৰকল্প উদ্বোধন কৰে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই মাহমৰা 10 কোটি টকা ব্যয়েৰে নিৰ্মাণ স্পৰ্টছ কমপ্লেক্স 200 কোটি টকাৰ আন 17টা প্ৰকল্পৰ উদ্বোধন কৰে মুখ্যমন্ত্ৰীয়ে আইলাখানীত 157 কোটি টকাৰ প্ৰকল্প উদ্বোধন কৰে মুখ্যমন্ত্ৰীয়ে লগতে 26 কোটি টকা ব্যয়েৰে নিৰ্মাণ হোৱা আইনাখাল আনিপুৰ বজাৰ আছিমগঞ্জ পথছোৱা মুকলি কৰে জিলাখনত 131 কোটি টকাৰ আন 35টা প্ৰকল্প উদ্বোধন কৰে মুখ্যমন্ত্ৰীয়ে কংগ্ৰেছৰ মীৰা বৰঠাকুৰক আক্ৰমণৰ লক্ষ্য বিজেপি কৰিতা মেধি মীৰা বৰঠাকুৰ টিভিত চিঞৰা নেত্ৰী টিভিত কথা পাতিবলৈ মই ৰাজনীতি কৰা নাই টিভিত ওলোৱাৰ কোনো উদ্দেশ্য মোৰ নাই উন্নয়নহে মোৰ লক্ষ্য কংগ্ৰেছৰ পাৰ্টী তালিকা ঘোষণাৰ পূৰ্বে কংগ্ৰেছৰ বিসম্বাদ আৰম্ভ হৈছিল হ'ল কংগ্ৰেছৰ উপসভাপতি পদৰ পৰা পদত্যাগ ডিজেন শৰ্মাৰ টিকট বঞ্চিত হোৱাৰ ক্ষোভত পদত্যাগৰ আশংকা হাইকমাণ্ডৰ পৰা টিকট হ'বৰ ইংগিত পাইছিল ডিজেন শৰ্মাই এ পি চি চিৰ ৰাজনৈতিক উপদেষ্টা পদত প্ৰদ্যুৎ বৰাক নিযুক্তি লোকসভা নিৰ্বাচনৰ বাবে প্ৰদ্যুৎ বৰাক উপদেষ্টা পদত নিযুক্তি দিয়ে এ পি চি চিৰ সভাপতি ভূপেন বৰাই কংগ্ৰেছৰ নেতাকেইটা পৰিয়ালৰ লোকে নিৰ্বাচন খেলিবলৈ মানা কৰিছে যাৰ বাবে কংগ্ৰেছৰ নেতাই নিৰ্বাচন খেলিবলৈ সাহস নাই কৰা জনসভাত অংশগ্ৰহণ কৰি কংগ্ৰেছ দলক এনেদৰে তীব্ৰ সমালোচনা কৰিলে মন্ত্ৰী অশোক সিংহালে নিৰ্বাচনৰ প্ৰাক্কালীন গৃহ বিভাগৰ বিশেষ নিৰ্দেশনা ৰাজ্যৰ থানাই থানাই বৈধ মাৰণাস্ত্ৰ জমা দিয়াৰ নিৰ্দেশ সময়সীমা বান্ধি দিছে মাৰণাস্ত্ৰগৰাকীক এতিয়াও চূড়ান্ত হোৱা নাই কংগ্ৰেছৰ প্ৰাৰ্থী তালিকা সোমবাৰে নিশা পৰ্যন্ত এ পি চি চি নেতৃত্বৰে হোৱা আলোচনাত চূড়ান্ত নহ'ল কেইবাটাও সমষ্টিৰ প্ৰাৰ্থী ইতিমধ্যে এখন তালিকা প্ৰকাশ পাইছে কিন্তু দুটাকৈ সমষ্টিৰ প্ৰাৰ্থীৰ তালিকা এতিয়া প্ৰকাশ কৰা হোৱা নাই এ পি চি চিয়ে প্ৰস্তুত কৰা তালিকাৰ কেইবাগৰাকীও প্ৰাৰ্থীক লৈ সন্তুষ্ট নাছিল এ পি চি চিৰ সভাপতি ভূপেন বৰাক প্ৰস্তুত কৰা তালিকাৰ পৰা বাদ পৰিল কেইবাগৰাকীও প্ৰাৰ্থী প্ৰতিটো সমষ্টিতে হেভিৱেট প্ৰাৰ্থী আগবঢ়াৰ পোষকতা কৰি চূড়ান্ত কৰা হোৱা নাছিল যদিও আজি সন্ধিয়াৰ ভাগত চূড়ান্ত কৰা হ'ল প্ৰাৰ্থী তালিকা অসমৰ কংগ্ৰেছৰ প্ৰাৰ্থী তালিকা আনুষ্ঠানিকভাৱে প্ৰকাশ অসমত কৰা হোৱা নাই যদিও কিন্তু আজি ইতিমধ্যে অসমৰ তালিকা প্ৰকাশ কৰা হৈছে গৌৰৱ গগৈক যোৰহাটত প্ৰাৰ্থিত্ব দিয়া হৈছে নগাঁৱত প্ৰদ্যুৎ বৰদলৈকে ৰখা হৈছে কাজিৰঙা লোকসভা সমষ্টিত ৰজনা ত্ৰিকিকে প্ৰাৰ্থিত্ব দিয়া হৈছে প্ৰদান কৰা হৈছে কৰিমগঞ্জৰ বেঠালগাঁৱৰ এটা পৰিয়ালক বেয়াকৈ প্ৰহাৰ ঘটনা আঞ্চলিক পৰিষদ সদস্য কামৰুল ইছলামে প্ৰতিবেশী আব্দুল বাছিদৰ ঘৰত আক্ৰমণ কৰাৰ অভিযোগ ভুক্তভোগী পৰিয়ালৰ এজাহাৰ আৰু ভিডিঅ' ফুটেজৰ ভিত্তিত আৰক্ষীয়ে আটক কৰে কামৰুল ইছলামক এইবাৰ লোকসভা নিৰ্বাচনত ভোটাৰ পাৰ্টী ইণ্টাৰনেশ্যনেল নামৰ পাৰ্টীটোৱে প্ৰাৰ্থী দিব নিৰ্বাচনৰ পূৰ্বে গোৱালপাৰাত দেখা গ'ল ভি আই পি দলৰ কৰ্মী সভা জিলাখনৰ শলমাৰীস্থিত ৰাজা বীৰ পৰশুৰাম ৰাভা সভাকক্ষত এসপ্তাহ ধৰি চলি আছে কৰ্মী সভাখন বিৰোধীৰ তীব্ৰ সমালোচনা মন্ত্ৰী অশোক সিংঘালৰ বিৰোধী দল ঠগ ৰগাবাজ বুলি মন্ত্ৰী অশোক সিংঘালে মন্তব্য কৰে ৰঙাপাৰাৰ এক জনসভাত অংশগ্ৰহণ কৰি মন্ত্ৰীগৰাকীয়ে কংগ্ৰেছ দলক তীব্ৰ সমালোচনা কৰে নাগৰিকত্ব সংশোধনী আইন দেশত বলবৎ কৰাৰ পাছতে ৰাজ্যজুৰি তীব্ৰ হৈ পৰিছে আন্দোলন তিনিচুকীয়াত পুৱাই চহৰৰ মাজমজিয়াত দেশৰ প্ৰধানমন্ত্ৰী গৃহমন্ত্ৰী অমিত শ্বাহ আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ পুত্তলিকা দাহ কৰে সদৌ ছাত্ৰ 13 সমষ্টিত কংগ্ৰেছৰ প্ৰাৰ্থিত্ব প্ৰদান সন্দৰ্ভত প্ৰতিক্ৰিয়া পীয়ুষ হাজৰিকাৰ এই মুহূৰ্তত কংগ্ৰেছৰ টিকটত কোনো নিৰ্বাচন খেলিব নিবিচাৰে বুলি তেওঁ আজি দিনৰ ভাগত প্ৰতিক্ৰিয়া ব্যক্ত কৰে চি এছিত কি হৈছিল আমি সকলো গম পাওঁ বুলিও তেওঁ উল্লেখ কৰিছে ৰঙিয়া লোকসভা নিৰ্বাচনৰ ফলাফল সন্দৰ্ভত প্ৰতিক্ৰিয়া ৰঙিয়াৰ বিধায়ক তথা ৰাজ্যিক বিজেপিৰ সভাপতি প্ৰৱেশ কলিতাৰ নিৰ্বাচনী আয়োগৰ নিৰ্বাচন ঘোষণাক লৈ অতি অপেক্ষাত ৰাজ্যিক বিজেপিয়ে দৰং ওদালগুৰি সমষ্টিত দিলীপ শইকীয়া বিপুল ভোটত জয়লাভ কৰিব বুলি মন্তব্য কৰিলে ভৱেশ কলিতাই আনহাতে 50ৰ পৰা 80 হাজাৰ ভোটৰ ব্যৱধানত বৰপেটা লোকসভা সমষ্টিত মিত্ৰজোঁটৰ পাৰ্টী ফণীভূষণ চৌধুৰী জয়ী হ'ব বুলি মন্তব্য কৰিলে ভৱেশ কলিতাই খবৰ আৰু আছে সময় বিৰতি
ভারতর গৌরব গোটেই বিশ্বতেই ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল জমা হৈ থকা বিদ্যালয়ৰ খেলপথাৰখনত হঠাৎ ৰুঞ্জুন বাগৰি পৰিছিল বাওভৰিৰ আঁঠুৰ খিলাত আঘাত পাইছিল ৰুঞ্জুনৰ পৰিয়ালে হাস্পাতালে হাস্পাতালে ঘূৰিও নাপালে পৰিত্ৰাণ শেষত আহিল ৰুঞ্জুনৰ ভৰিৰ ৰিপৰ্ট ৰুঞ্জুনৰ ভৰিৰ হাড়ত কৰ্কট ৰোগ হৈছে দিন হাজিৰা কৰা ৰুঞ্জুনৰ পিতৃ আৰু মাতৃয়ে গুৱাহাটীৰ বিবৰুৱা কেঞ্চাৰ হাস্পাতালত ভৰ্তি কৰোৱালে দীর্ঘদিন ধরে রঞ্জুনের চিকিৎসা করে দরিদ্র পরিয়ালটে হেরালে সকল হা সম্পত্তি বর্তমান চিকিৎসার অভাবত রঞ্জুনের শরীরত কর্কট রোগ বাড়ি গেছে মনের জোরত কণমানিজনীয় বিদ্যালয়ের বছরেকা পরীক্ষাত অবতীর্ণ হয়েছে রোগত আক্রান্ত হলেও আইতাকর কোলাত উঠি প্রতিদিনে আহে বিদ্যালয়লৈ এটা পরিয়ালের আশা অসমবাসী আর মুখ্যমন্ত্রীর উপর উন্নত চিকিৎসার বাবে আর্থিক সাহায্যর প্রয়োজন মাজুলীর বিধায়ক ভুবন গাম স্বাস্থ্যমন্ত্রী কেশব মহন্ত আর অসমৰ মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মাক রঞ্জুনের চিকিৎসার ক্ষেত্র সহায় করবলৈ বিনম্র অনুরোধ জানাইছে পরিয়ালের লোকে রঞ্জুনের চিকিৎসার ক্ষেত্র সহায় করবলৈ 9707224686 ফোন নম্বরত যোগাযোগ করবলৈ পরিয়ালের তরফের আহ্বান জানাইছে মাজুলীৰ পৰা ভাস্কৰ জ্যোতি কটকী ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট নাম সিবিষ্টিয়ান হাও দুভৰিৰ ওপৰত অগাধ বিশ্বাস দুভৰি বগায়ে বিশ্বভ্ৰমণৰ হাবিয়াক চিবিষ্টিয়ানৰ কম বয়সীয়া সুন্দৰ যুৱকজন সুদূৰ অষ্ট্ৰেলিয়াৰ পৰা আহি পাইছেহি আমাৰ দেশ ভাৰত তাৰ পিছত আহিল অসমলৈ দুভৰিক সাৰথি কৰি লাহে লাহে উজনিমুখী তিনিচুকীয়ালৈ যাত্ৰা কৰিছে চিবিষ্টিয়ানে নগাঁও জিলাৰ পুৰণি গুদামৰ ৰাজপথৰ কাষত এঘৰৰ পদূলি শুৱনি কৰি থকা এজোপা ফুলৰ তলত বহি জিৰণি লোৱাৰ এই দৃশ্য ধৰি ৰাখিলে নিউজ 18ৰ কেমেৰাই কেৱল মাত্ৰ দুভৰিৰ সাহসতে খোজকাঢ়িয়ে সাত আগৰ তেৰ নদী পাৰ হৈ বৰ্তমান পুৰণি গুদাম পাইছেহি চিবিষ্টিয়ান প্ৰকৃততে চিবিষ্টিয়ান হাও নামৰ অষ্ট্ৰেলিয়াৰ উদীয়মান যুৱকজনে পাঁচ বছৰৰ ভিতৰত সমগ্ৰ বিশ্ব খোজকাঢ়ি পৰিদৰ্শন কৰা মনস্থ কৰিছে যাৰ জৰিয়তে যুৱকজনে নিজৰ শাৰীৰিক আৰু মানসিক সক্ষমতা পৰীক্ষা কৰাৰ প্ৰচেষ্টা কৰাই নহয় প্ৰতিখন দেশৰ মানুহক সাহসিকতাৰ উপৰি পানীখাইটি আরক্ষীর পিছত চানমারী আরক্ষী গ্রেপ্তার করব অভিমন্যু ইন্দ্রাণী তাবিলদারের ফটো ভাইরালের গোচর গ্রেপ্তার হব অভিমন্যু দাস 318/23 নম্বর গোচর পুনের গ্রেপ্তার অভিমন্যু চারিদিন আরক্ষী জিম্মাত অভিমন্যুর মুখের পর উলাইছে এটা বহু ন ন তথ্য এস আই কেলেঙ্কারী মূল অভিযুক্ত দীপন ডেকার নাম বারে বারে লৈছে জেরা দীপনের পর হেনু লাখ লাখ টাকা পাবলে আছে অভিমন্যুয়ে কয়লা ব্যবসায়ীর নামত দীপনের পর অভিমন্যুয়ে হেনু লাখ লাখ টাকা লৈছে ধুবুরীর নকল সোণের বিরুদ্ধে চলিল আরক্ষীর অভিযান বৃহৎ পরিমাণ নকল সোণ সহ দুজনক গ্রেপ্তার করা হয়েছে লক্ষ্মীপুর বিপুরিয়া নকল সোণের এক্সপার্ট নাজিবুর রহমানক ধুবুরীত নকল সোণ বনাই থাকুতেই গ্রেপ্তার করা হয়েছে করিমগঞ্জ সুরাইবাড়ীত পুনের ভোজন পরিমাণের নিচা জাতীয় কফ সিরাপ জব্দ ত্রিপুরালে গিয়ে থাকা অবস্থায় এখন ট্রাকের পর জব্দ করা হয়েছে 9700 বোতল ফেন্সিডাইল আর এসকফ কফ সিরাপ রাজ্যত অব্যাহত আছে গরু চুরর সন্ত্রাস মঙ্গলবার পুৱতি নিশা রহার বগরী গুড়ির পর চুরি হয় চারিটাকৈ গরু বগরী গুড়ি শশী লস্কর নামের ব্যক্তিজনের ঘরের গোহালির পর চুরি হয় গরুকেইটা বঙাইগাঁও দুর্নীতিগ্রস্ত লাট মণ্ডলক গ্রেপ্তার দুর্নীতি নিবারক আর তদারকী শাখার জালত লাট মণ্ডল গেন্দু মোহন নাথ মঙ্গলবার 5000 টাকা উৎকোচ লৈ জালত পড়িল লাট মণ্ডল
গতকালি শিলপুখুরী গাঁও নিশা জুবিতে জ্বলালে নামঘর। এই ঘটনার পাশতে খিলঞ্জীয়া লোকর বসতি প্রধান গাঁওখনের রাইজ শঙ্কিত হয়ে পড়েছে। ঘটনার পাশতে ঘটনাস্থলীত মরিগাঁও জেলার আরক্ষী অধীক্ষক উপস্থিত হয়ে ঘটনার তদন্ত আরম্ভ করেছে। গহপুরত হওয়া ইন্ডিয়ান আর্মিয়ে গ্রামাঞ্চলত প্রবেশ করে রাইজক দিছে রাম ঠগন। ঘরে ঘরে গিয়ে কুলার বিক্রি করার নামত গহপুর দাঁতকলাত গ্রাহকক রাম ঠগন দিতে হাতেলোতে ধরা পড়লে তিনজন ভুয়া ইন্ডিয়ান আর্মি। ঢেকিয়াজুলির দিন দুপুরতে ছাগলী চুরির ঘটনা। বিলাসী বাহন লৈ ছাগলী চুর করা সমগ্র দৃশ্য সিসি ক্যামেরার বন্দী হয়েছে। ঢেকিয়াজুলির নারায়ণপুর পেট্রোল পাম্পর সমীপ চুরিকাণ্ডর ঘটনা সংঘটিত হয়েছে। বুধবারে জাগিরোডর বরসুয়েলি সেমি কন্ডাক্টর প্রকল্পর আধারশিলা স্থাপন করব প্রধানমন্ত্রী নরেন্দ্র মোদী। 27,000 কোটি টাকা ব্যয় সাপেক্ষে নির্মাণ হব সেমি কন্ডাক্টর প্রকল্প। আধারশিলা অনুষ্ঠানত সমবেত হব 20,000রও অধিক লোক। বুধবারে পুয়া 9 বজাত প্রকল্পস্থলীত উপস্থিত হব মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা। তার পিছতে প্রধানমন্ত্রী মোদীয়ে ভার্চুয়েলি আধারশিলা স্থাপন করব দেশের অন্যতম সর্ববৃহৎ প্রকল্প। বিটিআর সদর কোকরাঝার সহ গ্রীনফিল্ডত মঙ্গলবার বিজেপির জনজাতি মর্চার প্রাক নির্বাচনী সভা অনুষ্ঠিত হয়। উক্ত সভা লোকসভা নির্বাচনের স্থিতি শক্তিশালী করার উপর আলোচনা করা হয়। তামুলপুর জেলা শরণীয়া কছারী ছাত্র সন্থার উদ্যোগত গণ ধর্ণা কার্যসূচী রূপায়ণ। শরণীয়া কছারী বন্ধ হয়ে থাকা জনজাতি প্রমাণপত্র অতি শীঘ্রে মুক্তি করে দিয়ার দাবিত আর শরণীয়া কছারী স্বায়ত্তশাসিত পরিষদ প্রদান করার দাবি সাব্যস্ত করা হয় প্রতিবাদ। আমিনগড় অজ্ঞাতুরি রেল স্টেশনের পর রঙিয়া হয়ে নিউ বঙ্গাইগাঁও রেল লাইন দ্বৈতকরণের শুভারম্ভ করা হয়। মঙ্গলবারে আহমেদাবাদের পর প্রধানমন্ত্রী নরেন্দ্র মোদীয় ভিডিও কনফারেন্স যোগে আনুষ্ঠানিকভাবে রেল লাইন দ্বৈতকরণের শুভারম্ভ করে। আই টি মাছখোৱাত অনুষ্ঠিত হয় গুৱাহাটী উন্নয়নের দিকে এটি সবল খোজ শীর্ষক অনুষ্ঠান। এই অনুষ্ঠানত উদ্বোধন করা হয় 9টা সভাগৃহ, 17টা রাজহুয়া শৌচাগার আর 6খন শ্মশান। রঙাপাড়া পার্শ্ববর্তী অনসুময়ীত মন্ত্রী অশোক সিংঘালক বৃহত্তর অঞ্চলের রাইজে উষ্ম আদরণি জানায়। চুটিয়া বিধানসভা সমষ্টির প্রায় একাংশ গাঁও নতুনক ঢেকিয়াজুলি বিধানসভা সমষ্টির অন্তর্ভুক্ত হওয়ার পিছত পোনপ্রথমবার অরুণাচল সীমান্তবর্তী অনসুময়ীত উপস্থিত হওয়া মন্ত্রী অশোক সিংঘালক বড়ো সম্প্রদায়ের রাইজে উষ্ম আদরণি জানায়। নলবাৰী মুকালমৰা দুখন বিদ্যালয়ৰ আন্তঃগাঁথনি উন্নয়নৰ বাবে 14 কোটি টকাৰ আঁচনি আধাৰশিলা স্থাপন। মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী অসম চৰকাৰৰ RIDF আঁচনিৰ অধীনত মুকালমৰা ৰঘুনাথ চৌধুৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ত 7 কোটি টকা আৰু NIDA আঁচনিৰ অধীনত ৰামপুৰৰ জনতা হাইস্কুলত 7 কোটি টকা প্ৰদান কৰা হয়। মঙ্গলবাৰে বৰছলা ঠিকামৰাত শোণিতপুৰ সংসদীয় সমষ্টি বিজেপিৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী ৰঞ্জিত দত্তক উষ্ম আদৰণি জনাই বিজেপিৰ কৰ্মীসকলে। রঙিয়া রেল ডিভিশনের উদ্যোগত মঙ্গলবার দুধনৈ রেল জংশন আয়োজিত এক অনুষ্ঠানের জড়িয়ে প্রধানমন্ত্রী নরেন্দ্র মোদী ভার্চুয়ালি কেবাটাও আসনের উদ্বোধন করে। দুধনৈ রেল জংশনের উন্নয়নের দুধনৈ এক স্টেশন এক সামগ্রী আসনের অধীনে নির্ধারিত প্রকল্প উদ্বোধন করা হয়। সর্বপথা রেলওয়ে স্টেশনত এক স্টেশন এক প্রোডাক্টর শিলান্যাস। দেশের প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে মঙ্গলবারে গুজরাটের আহমেদাবাদের প্রায় 136টা রেলওয়ে স্টেশনত রেল বিভাগের বহুকেইটা গুরুত্বপূর্ণ তথা উন্নয়নমূলক কামের ভার্চুয়ালি শিলান্যাস করে। লোকসভা নির্বাচনের পূর্বে পুরনি পেনশন নীতি বহাল রখার দাবি প্রতিবাদ। ভোট ফর OPS স্লোগানে রাইজ কাফলে যাব সরকারী কর্মচারী। বরপেটাত সরকারী কর্মচারী দুঘণ্টা অবস্থান ধর্মঘট কার্যসূচী। ধেমাজি জলসম্পদ বিভাগের কার্যালয় সম্মুখত AJYCPর উত্তাল প্রতিবাদ। গাই নদীর উপর মথাউরি বিজ্ঞানসম্মতভাবে শীঘ্রে নির্মাণ করা আর সুমনি গাঁওয়ের পর আমগুড়ি PWD বিভাগের দলঙলে নির্মাণ করে থাকা মথাউরিটি বেকাক নির্মাণ করে থাকার পরিবর্তে পুনকায় নির্মাণ করার দাবি জাতীয় তাবাদী যুব ছাত্র পরিষদ। বিকাশৰ যাত্ৰা কাৰ্যসূচীৰ অধীনত বঘৰাত 72 কোটি টকীয়া এটা পথৰ আধাৰশিলা স্থাপন কৰে মন্ত্ৰী পীযুষ হাজৰিকাই। এই আধাৰশিলা স্থাপন কাৰ্যসূচীৰ পিছতে সংবাদ মাধ্যমৰ সন্মুখত ৰুণজ্যোতি গগৈ তীব্ৰ সমালোচনা কৰি কয় এবাৰ তৃতীয়টো নিৰ্বাচনত বেয়াকৈ মুখ থাকে চাখাব অসম জাতীয় পৰিষদে। তামুলপুৰৰ কুমাৰীকটাস্থিত উত্তৰ পূৰ্বাঞ্চলৰ পতঞ্জলী যোগপীঠ ট্ৰাষ্টৰ নতুনকৈ নিৰ্মাণ কৰিবলগীয়া ভৱনটোৰ বাবে ভূমিপূজন কৰা হয়। মঙলবাৰে ভূমিপূজন কাৰ্যসূচীত অংশগ্ৰহণ কৰে উত্তৰ পূৰ্বাঞ্চলৰ উন্নয়ন মন্ত্ৰালয়ৰ মন্ত্ৰী বি এল বাৰ্মা আৰু পতঞ্জলীৰ সাধাৰণ সম্পাদক আচাৰ্য বালকৃষ্ণ দেৱ। জোনাই থানা নিশা উত্তপ্ত পরিস্থিতি মিচিং স্বায়ত্তশাসিত পরিষদের প্রাক্তন সদস্য সম্মিলিত গণশক্তি অসম দলের প্রাক্তন নেতা রাজু মেটকক আটক করাক লৈ জোনাই আরক্ষী থানা ঘেরাও সমর্থ করে। ধনুভাঙার দেওশিলা বনাঞ্চলত এটি বন্যহস্রীর মৃত্যু। মঙ্গলবারে পুয়া উদ্ধার হয় বন্যহস্রীর মৃতদেহ। নিশা দেওশিলা নৈ পানি খাবলে নামি নৈর পর উঠিবলে লতে ঢলি পড়ে বন্যহস্রীর। সাক্ষরতা আর সাংখ্যিকতার বুনিয়াদ শীর্ষক পরীক্ষাগার মুক্তি। রাজ্যের ভিতরতে প্রথমটো পরীক্ষাগার মুক্তি। উলুবাড়ি উচ্চতর মাধ্যমিক বিদ্যালয় স্থাপন করা পরীক্ষাগারটি মুক্তি করে মাধ্যমিক শিক্ষা সঞ্চালক মমতা হোজাই। বৃহস্পতিবারে ঘোষণা হব গুণোৎসবের ফলাফল। 3টা পর্যায়ত রাজ্যত অনুষ্ঠিত হয়েছিল গুণোৎসব। গুণোৎসবের পর শিক্ষার্থী লাভ করব 10% নম্বর। গহপুর শহরের মাঝমজিয়া ধেনুধরাত অনুষ্ঠিত হয় সমূহীয়া বিবাহ। 25 জোড়া দরা কইনা একেলগে সময় সাক্ষী করে বহিল পাতলিত। বৈদিক বৈষ্ণব মহাসভার গহপুর জেলা সমিতির উদ্যোগত গহপুর আঞ্চলিক সমিতির সহযোগতে সমূহীয়া বিবাহ অনুষ্ঠিত করা হয়। রঙিয়ার সমীপর ধূলাবড়ীত বিধ্বংসী অগ্নিকাণ্ড। দাও দাওক জ্বলি উঠিল ক্ষুদ্র ব্যবসায়ী শফিকুল ইসলামের ঘর। জুই লেলিহান শিকায় মুহূর্তের ভিতরতে আবরি ধরলে ঘরটো। নাজিরার গেলেকী দেওপানীত ভয়ঙ্কর পথ দুর্ঘটনা। এখন দ্রুতবেগী বাইকে নিয়ন্ত্রণ হেরুয়ায় খুন্দিয়ালে পথৰ কাষৰ এজোপা গছত। এই দুর্ঘটনাত দুই বাইক আরোহী থিতাতে মৃত্যু হয়। বাক্সার বর্মান হরিয়ানার পর অহা এটা প্রতিষ্ঠানে পুরনি পক্ষী চাপর গৃহ উখ করার কাম চলাইছে। অত্যাধুনিক প্রযুক্তিতে কেবল ঘর উখ করাই নহয় এটা ঘর আন ঠাইলেও নিব পারি।
ছবিগৃহলৈ আহি আছে স্বাৱলম্বন মিডিয়া এণ্টাৰটেইনমেণ্ট বেনাৰত নিৰ্মাণ হোৱা ছবি ৱাইড এংগল। ছবিখনৰ মুক্তিৰ প্ৰাক্ষণত ছবিখনৰ বিষয়বস্তুৰ লগত সংগতি ৰাখি সম্বৰ্ধনা জনোৱা হয় বহুকেইগৰাকী জ্যেষ্ঠ সাংবাদিকক। বেংগালুৰুৰ কৰামংগলা প্ৰেক্ষাগৃহ শ্ৰীৰাম বিজয় অংকীয়া ভাওনা প্ৰদৰ্শন কৰা হয়। বিপি ক্ৰিয়েশ্যনৰ প্ৰতিষ্ঠাপক সম্পাদক বসন্ত বৰাৰ পৰিকল্পনা আৰু পৰিচালনাৰে মঞ্চস্থ কৰা এই ভাওনাত বিশিষ্ট অভিনেত্ৰী চেতনা দাস, শুভম দত্ত, অংশুমান লাহনকে ধৰি বহুকেইগৰাকী নবীন প্ৰবীণ শিল্পী অভিনয় কৰে। বিপি ক্ৰিয়েশ্যনৰ উদ্যোগত তথা অসম চৰকাৰৰ সাংস্কৃতিক সঞ্চালকালয় আৰু অসম ছচাইটি বাংগালুৰুৰ সহযোগত অনুষ্ঠিত হয় শ্ৰীৰাম বিজয় অংকীয়া ভাওনাখন। বজাৰ বিধায়ক ৰামকৃষ্ণ ঘোষে কা সন্দৰ্ভত প্ৰতিক্ৰিয়া ব্যক্ত কৰে। কাক লৈ আমাৰ উৎসাহিত হোৱাৰ কোনো দৰকাৰ নাই, এই সন্দৰ্ভত হিন্দু বেংগলী সমাজে একো ভবাই নাই। শিৱসাগৰ নাগৰিকত্ব সংশোধনী আইনৰ বিৰুদ্ধে প্ৰতিবাদ কৰা কৃষক মূৰ্তি কেইবাগৰাকীও নেতা কৰ্মীক আটক। মঙলবাৰে শিৱসাগৰৰ ৰাজপথৰ পৰা আটক কৃষক মূৰ্তি কেন্দ্ৰীয় মুখ্য সাংগঠনিক সম্পাদক ঋতুমণি হাজৰিকাক। তাৰ বিৰুদ্ধে কংগ্ৰেছৰ প্ৰতিবাদ। মঙলবাৰে ৰাজীৱ ভৱনত বিতৰ্কিত বিধেয়কখন বাতিল কৰাৰ দাবীত কংগ্ৰেছে অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰে। দেশজুৰি কা বলবতৰ পিছতে ৰাজ্যজুৰি প্ৰতিবাদৰ জোৱাৰ। মঙলবাৰে ছয়গাঁৱৰ 17 নং ৰাষ্ট্ৰ ঘাইপথত আছুৰ উত্তাল প্ৰতিবাদ। আৰক্ষীৰ বাধাৰ পিছতো নাগৰিকত্ব সংশোধনী আইনৰ প্ৰতিলিপি দাখ কৰি আছুৰ প্ৰতিবাদ। আৰ্য বিদ্যাপীঠ মহাবিদ্যালয়ৰ ছাত্ৰ সমাজৰ উত্তাল প্ৰতিবাদ। কাৰ প্ৰতিলিপি দাখ কৰি মহাবিদ্যালয়খনৰ ছাত্ৰ সমাজে সাব্যস্ত কৰে প্ৰতিবাদ। হাৰিয়ানা মুখ্যমন্ত্ৰী মনোহৰ লাল খট্টৰ পদত্যাগ। মুখ্যমন্ত্ৰী পদত্যাগৰ পিছতে ভংগ হ'ল হাৰিয়ানা চৰকাৰ। পদত্যাগ কৰিলে খট্টৰ মন্ত্ৰীসভাৰ মন্ত্ৰীপিণ্ড। লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত খট্টৰ পদত্যাগ। বিজেপিৰ মিত্ৰতা ভংগ জননায়ক জনতা পাৰ্টী। হাৰিয়ানাৰ নতুন মুখ্যমন্ত্ৰী নায়ব সিং ছাইনি মঙলবাৰে বিয়লি 4 বজাত শপত গ্ৰহণ কৰে। ছাইনিয়ে জননায়ক জনতা পাৰ্টীয়ে মিত্ৰতা ভংগ কৰাৰ পৰিপ্ৰেক্ষিতত ভংগ হ'ল মনোহৰ লাল খট্টৰ চৰকাৰ। মুখ্যমন্ত্ৰী পদত্যাগৰ পিছতে ভংগ হ'ল হাৰিয়ানা চৰকাৰ। লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত পদত্যাগ কৰে খট্টৰে। বিজেপিৰ মিত্ৰতা ভংগ কৰিলে জননায়ক জনতা পাৰ্টীয়ে। জে জে পিৰ নেতা দুষ্মন চৌতালা আছিল উপ মুখ্যমন্ত্ৰী। বিজেপিয়ে জে জে পিক এৰি নিদিলে এখনো লোকসভাৰ আসন। তাৰ পিছতে ভংগ হ'ল বিজেপি জে জে পিৰ মিত্ৰতা। মনোহৰলাল খট্টৰ পদত্যাগৰ পিছতে বিজেপিৰ নতুন বিধায়িনী দলৰ নেতা নিৰ্বাচনৰ বাবে হোৱা বৈঠকত নেতা নিৰ্বাচিত হয় নায়ব সিং ছাইনি। মধ্যপ্ৰদেশৰ আইচৰণ ভয়ংকৰ পথ দুৰ্ঘটনা। নিয়ন্ত্ৰণ হেৰুৱাই বৰযাত্ৰী কঢ়িওৱা বাহন মহতিয়ালে ডাম্পাৰে। এই ভয়ংকৰ দুৰ্ঘটনাত 6 জনৰ মৃত্যু হোৱাৰ লগতে 11 জন লোক আহত হয়। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মঙলবাৰে গুজৰাটৰ পৰা 85,000 কোটি টকাৰ উন্নয়নমূলক কামৰ উদ্বোধন আৰু আধাৰশিলা স্থাপন কৰে। লগতে প্ৰধানমন্ত্ৰীগৰাকীয়ে 10খন নতুন বান্দী ভাৰত ৰেল ফ্লেগ অফ কৰে। মঙলবাৰে আহমেদাবাদৰ সবৰমতীস্থিত মহাত্মা গান্ধী আশ্ৰমত উপস্থিত হয় দেশৰ প্ৰধানমন্ত্ৰীগৰাকী। তেওঁ কোষ্ট্ৰাপ আশ্ৰম উদ্বোধন কৰাৰ লগতে গান্ধী আশ্ৰম স্মৃতি পথৰ মাষ্টাৰ প্লেন উন্মোচন কৰে প্ৰধানমন্ত্ৰীগৰাকীয়ে। 1200 কোটি টকা ব্যয়েৰে সবৰমতী আশ্ৰমৰ পুনৰ নিৰ্মাণ প্ৰকল্প মুকলি। দাণ্ডী যাত্ৰাৰ বৰ্ষপূৰ্তি বাপুৰ স্মৃতি বিজড়িত সবৰমতী আৰু কোষ্ট্ৰাপ আশ্ৰম দৰ্শন। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী 120 একৰৰ পৰা 5 একৰলৈ সবৰমতী আশ্ৰম সংকুচিত হোৱাৰ বাবে পূৰ্বৰ চৰকাৰক দোষাৰোপ। প্ৰধানমন্ত্ৰী ৰাজস্থানৰ জয়সলমাৰত বায়ুসেনাৰ তেজছ হেলিকপ্টাৰ দুৰ্ঘটনাগ্ৰস্ত। জয়সলমাৰত জৱাহৰ কলনীত ভূপতিত হয় হেলিকপ্টাৰখন। এটা হোষ্টেলৰ সমীপত বাগৰি পৰা হেলিকপ্টাৰখন কাৰিকৰী বিসংগতিৰ বাবে দুৰ্ঘটনাগ্ৰস্ত হয়। ভূপতিত হোৱাৰ পিছতে হেলিকপ্টাৰখন ভস্মীভূত হয়। এই ঘটনাত কোনো লোক হতাহত হোৱা নাই। অসমীয়া ধুমুহাৰ সতৰ্কবাণী বতৰ বিজ্ঞান কেন্দ্ৰ। সমগ্ৰ দেশতে বতৰ দ্ৰুতগতিত সলনি হৈছে। IMDৰ পূৰ্বাভাস অনুসৰি অহা 3 দিনত মেঘালয়, নাগালেণ্ড, মণিপুৰ, মিজোৰাম আৰু ত্ৰিপুৰাত বৰষুণৰ সম্ভাৱনা আছে। 13 আৰু 14 মাৰ্চত জম্মু কাশ্মীৰ, লাডাখ, হিমাচল প্ৰদেশ, উত্তৰাখণ্ডত বজ্ৰপাতৰ আশংকা আছে। পুনৰ ক্ৰিকেটলৈ ঘূৰি আহিব ঋষভ পণ্ট। ক্ৰিকেটাৰগৰাকী খেলৰ বাবে সম্পূৰ্ণ সক্ষম বুলি ঘোষণা চিকিৎসকৰ। 2024ৰ IPLত অংশ ল'ব উইকেট কিপাৰ ঋষভ পণ্টে। 14 মাহ পূৰ্বে ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছিল। 2022চনৰ 30 ডিচেম্বৰত সংঘটিত হৈছিল এই বাহন দুৰ্ঘটনাটো। ইয়াৰ সৈতে দুটা সংবাদৰ পৰা বিদায় লৈছো। নমস্কাৰ।